এই 22 লাখ টাকা কেইদিনমান আগত এই 22 লাখ টাকাৰে আমাৰ নলবাৰী জিলাৰ ভিতৰত এক নম্বৰ স্থান পোৱা এইটো সায়েন্স লেবৰেটৰী আজি ইয়াত অৱস্থিত গতিকে এই বিল্ডিংবিলাক আমাৰ সৌভাগ্য ইনফ্ৰাষ্ট্ৰাকচাৰ এইবিলাক কি হ'ব গতিকে এইবিলাকতো আমাৰ ধৰক মঞ্চখন 4 লাখ টকা দি আমাৰ মৃন্ময় চৌধুৰীয়ে ডনেট কৰিছে গেটখনত প্ৰায় 3 লাখ টকা দি আমাৰ এজন শিক্ষকে ডনেট কৰিছে গতিকে ইয়াৰ ভূমিদাতা আছে কেইবাজনো ৱাল দাতা আছে গতিকে এই ধৰণৰ ডাটাবিলাকৰ কি হ'ব ডাটাবিলাকেতো এই বিদ্যালয়খনৰ বেলেগ উদ্দেশ্য দিয়া নাছিল শিক্ষানুষ্ঠানটোৰ কাৰণে বিদ্যালয় দান বৰঙণি আগবঢ়াইছিল গতিকে অন্য ঠাইত স্কুলখন যদি বন্ধ হৈ যায় তেওঁলোকে এইবিলাক কিয় বিচাৰিব একত্ৰীকৰণ ওলোৱা নাই কিন্তু আমাৰ প্ৰধান শিক্ষকক মাতি নি আই এছ অফিচৰ পৰা কৈছে যে ইউ মে বি মাৰ্জাৰ এনেধৰণৰ প্ৰশ্ন এটা কৰিছিল প্ৰশ্নবোধক চিন এটা গতিকে তেখেতসকলে কৈছিল যে আপুনি আপোনাৰ আপুনি বালিতৰা হাইস্কুলৰ লগত একত্ৰীকৰণ হ'ব বিচাৰে নেকি এই শব্দটো কৈছে ইউ মাষ্ট মানে মাষ্ট শব্দটো ইউজ কৰা নাই সেইকাৰণে আমি কৈছোঁ যে কোনো কাৰণত এয়া আমি একত্ৰীকৰণ হোৱাটো নিবিচাৰোঁ এইকাৰণে প্ৰধান শিক্ষকক আমি কৈ দিছোঁ যে আপুনি কিন্তু কোনো ধৰণৰ ছিগনেচাৰ টিগনেচাৰ এইবিলাক নকৰিব দেই প্ৰশাসনে যিমানেই যি নামাতক এইখন ৰাইজৰ অনুষ্ঠান আপুনি এইখন স্কুল জন্ম দিয়া নাই আমি ৰাইজে দিছোঁ গতিকে আমাৰ কথাখিনি লৈ আপুনি কোনো কাৰণত ফটো যাতে ছিগনেচাৰ টিগনেচাৰ নকৰে কোনো কাৰণত একত্ৰীকৰণ হ'ব নোৱাৰে আমাৰ ইয়াত তীব্ৰ বিৰোধিতা আছে এই অনুষ্ঠান ইয়াতে থাকিব লাগিব।